টেক্সট ইন আছামিজৰ অন্যটা ভিডিঅ'লৈ আপোনাক স্বাগতম। ইতিমধ্যে মই মাইক্ৰ'ছফ্ট ৱৰ্ডৰ বিষয়ে কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ আৰু মাইক্ৰ'ছফ্ট ৱৰ্ডৰ প্ৰতিটো ভিডিঅ'য়ে মই এখন প্লেলিষ্টৰ ভিতৰত জমা কৰি ৰাখিছোঁ। যদিহে বৰ্তমানলৈকে পূৰ্বৰ ভিডিঅ'সমূহ চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত প্লেলিষ্টখনৰ লিংক দিয়া আছে, তাৰ পৰা আপোনালোকে ভিডিঅ'সমূহ চাব পাৰিব। সেই ভিডিঅ'সমূহত মই মাইক্ৰ'ছফ্ট ৱৰ্ডৰ প্ৰয়োজনীয় প্ৰায় সকলোবিলাক ফিচাৰ্ছ মই বুজাবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু সকলোবিলাক ফিচাৰ্ছ কভাৰ কৰাটো ইমানো সহজ নহয়। গতিকে আজিৰ এইটো মাইক্ৰ'ছফ্ট ৱৰ্ড ছিৰিজৰ অন্তিমটো ভিডিঅ', যিটো ভিডিঅ'ত মই মাইক্ৰ'ছফ্ট ৱৰ্ডত কিদৰে প্ৰিণ্ট কৰিব পাৰি তাক দেখুৱাবলৈ চেষ্টা কৰিম। এই ছিৰিজটো যদিও শেষ হয়, তথাপিতো ইয়াৰ পাছতো ভৱিষ্যতে মই মাইক্ৰ'ছফ্ট ৱৰ্ডৰ আন কিছুমান কথা কেতিয়াবা আপোনালোকক নিশ্চয় দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে আজিৰ অন্তিম ভিডিঅ'টি আমি আৰম্ভ কৰোঁ আহক। আৰু আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটি অনুৰোধ, যদিহে বৰ্তমানলৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি ল'ব, যাতে মই পাছত যিবিলাক ভিডিঅ' দিম তাৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। মাইক্ৰ'ছফ্ট ৱৰ্ডৰ পাছতে আমি মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্টলৈ আগবাঢ়িম। গতিকে আহক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথমতে মই এটা ডকুমেণ্ট অপেন কৰি লৈছোঁ। এই ডকুমেণ্টটোত মুঠতে 3খন পেজ আছে, দেখা পাইছে 3খন পেজ আছে। এতিয়া এই ডকুমেণ্টটো কিদৰে প্ৰিণ্ট কৰিব পাৰি তাক মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে প্ৰিণ্ট কৰিবৰ কাৰণে আমাৰ বাওঁফালে একেবাৰে ওপৰত এটা বাটন আছে, যাক অফিচ বাটন বুলি কোৱা হয়। তাত আমি ক্লিক কৰিব লাগিব। যদিহে আপুনি মাইক্ৰ'ছফ্ট ৱৰ্ড 2010 বা তাতকৈ নতুন ভাৰ্জন ব্যৱহাৰ কৰি আছে তেনেহ'লে আপুনি ইয়াত ফাইল টেব দেখা পাব। আপুনি তাত অফিচ বাটনটো দেখা নাপায়, তেতিয়া আপুনি ফাইল টেবত ক্লিক কৰিব লাগিব। এতিয়া অফিচ বাটনত ক্লিক কৰাৰ লগে লগে এখন মেনু আহিব। এই মেনুখনত এটা অপশ্যন আমি দেখা পাইছোঁ প্ৰিণ্ট। প্ৰিণ্টৰ ওপৰত মাউচৰ কাৰ্চৰটো ৰখাৰ লগে লগে 3টা বেলেগ বেলেগ অপশ্যন আমি দেখা পাইছোঁ, প্ৰিণ্ট, কুইক প্ৰিণ্ট, প্ৰিণ্ট প্ৰিভিউ। গতিকে প্ৰথমতে প্ৰিণ্ট কৰাৰ আগতে প্ৰিণ্ট প্ৰিভিউটো আমি চাই ল'ব পাৰোঁ। গতিকে প্ৰিণ্ট প্ৰিভিউত ক্লিক কৰাৰ লগে লগে আপুনি দেখা পাইছে আপোনাৰ পেজখন প্ৰিণ্ট কৰিলে কেনেদৰে আহিব পেপাৰত। ইয়াত আমি তাৰ এটা প্ৰিভিউ দেখা পাইছোঁ। গতিকে আপুনি প্ৰিণ্ট কৰাৰ আগতে প্ৰিণ্ট প্ৰিভিউটো চাই ল'ব পাৰে। আৰু যদি আপুনি কিবা সলনি কৰিব বিচাৰে তেনেহ'লে আপুনি ইয়াত বিভিন্ন অপশ্যন দেখা পাইছে, ইয়াৰ পৰা আপুনি সলনি কৰিব পাৰিব। মাৰ্জিন আপুনি চেঞ্জ কৰিব পাৰিব, অৰিয়েণ্টেশ্যন আছে, লেণ্ডস্কেপ পৰ্ট্ৰেইট আপুনি কৰিব পাৰিব। গতিকে লেণ্ডস্কেপ কৰি দিলে এনেকুৱা হ'ব। গতিকে ইয়াৰ পৰা আপুনি অৰিয়েণ্টেশ্যন চেঞ্জ কৰিব পাৰিব, পেপাৰৰ চাইজ আপুনি চেঞ্জ কৰিব পাৰিব। লেটাৰ চিলেক্ট হৈ আছে, A4 চাইজে চিলেক্ট কৰি ল'লোঁ। গতিকে এইদৰে আমি পেপাৰ চাইজো ইয়াৰ পৰা চিলেক্ট কৰিব পাৰিম। তাৰপাছতে ইয়াত আপুনি দেখা পাইছে জুম এটা অপশ্যন আছে, জুমত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত জুম অপশ্যন আপুনি পাব, কিমান জুম কৰিব লাগে আপুনি ইয়াৰ পৰা চিলেক্ট কৰি অ'কে ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ জুম হৈ যাব। তাৰপাছতে ওৱান পেজ এটা অপশ্যন আছে, ওৱান পেজ মানে এটা সময়ত এখন পেজে দেখুৱাব। 2 পেজেছ ক্লিক কৰি দিয়াৰ লগে লগে এটা সময়ত 2খন পেজ আমি দেখা পাইছোঁ। গতিকে এইদৰে আমি নাম্বাৰ অফ পেজেছ চেঞ্জ কৰিব পাৰিম। ৰুলাৰ অপশ্যন ইয়াত মোৰ চেক হৈ আছে, গতিকে ৰুলাৰডাল দেখুৱাই আছে। যদি মই আনচেক কৰি দিওঁ ৰুলাৰ দুডাল নাইকিয়া হৈ যাব। দেখা পালে ওপৰৰ ৰুলাৰডালো নাই আৰু বাওঁফালে মোৰ ভাৰ্টিকেল ৰুলাৰডালো নাইকিয়া হৈ গৈছে। গতিকে মেগনিফাই এটা অপশ্যন আছে, ইয়াত আমি যদি ক্লিক কৰি দিওঁ তেনেহ'লে মোৰ ইয়াৰ মেগনিফায়াৰ অপশ্যনটো নাইকিয়া হৈ গ'ল। এতিয়া চেক কৰি দিয়াৰ লগে লগে ইয়াত দেখা পাইছে এখন মোৰ মেগনিফাইং গ্লাছ আহিছে। ইয়াত ক্লিক কৰি মই জুম কৰিব পাৰোঁ, জুম ইন জুম আউট কৰিব পাৰিম। তাৰপাছতে নেক্সট পেজ অপশ্যন আছে, ইয়াত ক্লিক কৰাৰ লগে লগে নেক্সট পেজখন আহিছে। প্ৰিভিয়াছ পেজত ক্লিক কৰাৰ লগে লগে আগৰ পেজখন আহিছে। গতিকে এইদৰে বিভিন্ন অপশ্যন আমি প্ৰিণ্ট প্ৰিভিউ ভিতৰতো দেখা পাওঁ। তাৰপাছতে শেষত আমি ক্ল'জ প্ৰিণ্ট প্ৰিভিউ এটা অপশ্যন দেখা পাইছোঁ। ইয়াত ক্লিক কৰাৰ লগে লগে প্ৰিণ্ট প্ৰিভিউটো মোৰ বন্ধ হৈ যাব। তাৰপাছতে এতিয়া যদি আমি প্ৰিণ্ট কৰিব বিচাৰোঁ তেনেহ'লে মেনুখনত ক্লিক কৰি পুনৰ প্ৰিণ্ট অপশ্যনত গৈ আমি প্ৰিণ্টত ক্লিক কৰিব পাৰোঁ। আৰু কীবৰ্ড শ্বৰ্টকাটটো হৈছে Ctrl+P। দুয়োটা অপশ্যন ক্লিক কৰাৰ লগে লগে আপুনি যদি Ctrl+Pও ক্লিক কৰে তেনেহ'লে আপুনি এই ডায়লগ বক্সটো দেখা পাব। গতিকে এই প্ৰিণ্ট ডায়লগ বক্সটো এপিয়াৰ হৈছে। ইয়াত আমি বহুতো অপশ্যন দেখা পাম, যাৰ সহায়ত আমি প্ৰিণ্টৰ ছেটিংছটো চেঞ্জ কৰিব পাৰিম। প্ৰথমতে আমি ইয়াত প্ৰিণ্টাৰটো চিলেক্ট কৰিব লাগিব। দেখা পাইছে নেইম অপশ্যন এটা দেখা পাইছে, ইয়াত কি প্ৰিণ্টাৰ আপোনাৰ ইনষ্টল হৈ আছে কম্পিউটাৰত ইয়াত সকলোবিলাক দেখুৱাই দিব। যদিহে আপোনাৰ প্ৰিণ্টাৰ ইনষ্টল নাই, প্ৰথমতে আপুনি প্ৰিণ্টাৰটো ইনষ্টল কৰি ল'ব লাগিব। মোৰ কম্পিউটাৰত কেনন IP1800 ছিৰিজৰ এটা প্ৰিণ্টাৰ ইতিমধ্যে ইনষ্টল হৈ আছে, গতিকে দেখুৱাই আছে। গতিকে তাক মই চিলেক্ট কৰি ল'ম। চিলেক্ট কৰাৰ পাছত ইয়াত প্ৰপাৰ্টিজ অপশ্যন আছে, মই আপোনালোকক নিশ্চয় দেখুৱাই দিম। তাৰ আগতে আমি প্ৰিণ্ট পেজ ৰেঞ্জ এটা অপশ্যন দেখা পাইছোঁ, সেইটো আমি চাই লওঁ। অল অপশ্যনটো চিলেক্ট হৈ আছে। অল চিলেক্ট হৈ থাকিলে মোৰ যিমান কেইখন পেজ আছে ডকুমেণ্টত আটাইকেইখন পেজে মোৰ প্ৰিণ্ট হ'ব। তাৰপাছতে কাৰেণ্ট পেজ এটা অপশ্যন আছে, কাৰেণ্ট পেজত ক্লিক কৰি দিয়া অ'কে ক্লিক কৰিলে কি হ'ব, মোৰ যিখন পেজ চিলেক্ট হৈ আছে অৰ্থাৎ যিখন পেজত মোৰ কাৰ্চৰটো আছে সেই পেজখন প্ৰিণ্ট হ'ব। তাৰপাছত পেজেছ এটা অপশ্যন আছে, ইয়াত আপুনি পেজ ৰেঞ্জটো আপুনি চিলেক্ট কৰিব পাৰিব, কোনখন পেজৰ পৰা কোনখন পেজলৈকে আপোনাক প্ৰিণ্ট লাগে। ধৰি ল'লোঁ মোৰ 3খন পেজৰ ভিতৰত মাত্ৰ 2 নম্বৰ পেজখন প্ৰিণ্ট লাগে, তেতিয়াহ'লে মই পেজ 2
সিলেক্ট কৰি ওকে ক্লিক কৰাৰ লগে লগে মোৰ মাত্ৰ 2 নম্বৰ পেজখনে প্ৰিন্ট হ'ব ধৰি ললো আপোনাৰ ডকুমেন্টত যদি 10খন পেজ আছে আপোনাক 1 নম্বৰ পেজৰ পৰা 5 নম্বৰ পেজলৈকে প্ৰিন্ট লাগে তেনেহলে আপুনি 1-5 দি ওকে ক্লিক কৰাৰ লগে লগে 1ৰ পৰা 5লৈকে আটাইকেইখন পেজে প্ৰিন্ট হ'ব আপুনি যদি কমা 8 দি দিয়ে তেনেহলে 1ৰ পৰা 5লৈকে আটাইকেইখন পেজ প্ৰিন্ট হ'ব লগতে 8 নম্বৰ পেজখনো প্ৰিন্ট হ'ব গতিকে এইদৰে আপুনি প্ৰিন্টৰ ৰেঞ্জটো আপুনি সিলেক্ট কৰি ল'ব পাৰিব তাৰ পাছত নাম্বাৰ অফ কপিজ আছে আপোনাক কিমান কপি লাগে আপোনাৰ ইতিমধ্যে বাই ডিফল্ট 1 সিলেক্ট হৈ আছে গতিকে এটা কপি আপোনাৰ ডকুমেন্টটো ওলাব আপুনি যদি 3-4টা কপি বনাব বিচাৰে সেম ডকুমেন্টটো তেতিয়া হলে আপুনি নাম্বাৰ অফ কপিজ ইয়াত আপুনি সিলেক্ট কৰি ল'ব পাৰিব এতিয়া আৰু এটা অপচন ইয়াত আছে কোলেট এটা অপচন আছে কোলেট অপচনটো চেক কৰি থাকিলে আপুনি ইয়াত দেখা পাইছে 1 2 3 1 2 3 কে আছে এটো যদি আনচেক কৰি দিও তেতিয়ালে 1 1 2 2 3 3 হৈ আছে গতিকে ই কি কেনেদৰে কাম কৰে মই আপোনালোকক বুজাই দিব বিচাৰিছো ধৰি ললো মই এতিয়া এই ডকুমেন্টটো 3খন পেজ আছে মোৰ ডকুমেন্টটো 5টা কপি লাগে মই কোলেটটো আনচেক কৰি পেলাই যদি ওকে ক্লিক কৰোঁ তেতিয়াহলে কি হ'ব 1 নম্বৰ পেজখন প্ৰথমতে 5 বাৰ প্ৰিন্ট হ'ব 2 নম্বৰ পেজখনৰ 5টা কপি ওলাব 3 নম্বৰ পেজখনৰ 5টা কপি ওলাব গতিকে প্ৰথম 1 নম্বৰ পেজখনৰ 5টা কপি ওলোৱাৰ পাছতহে মোৰ 2 নম্বৰ পেজখনৰ 5টা কপি প্ৰিন্ট হ'ব তাৰ পাছতহে মোৰ 3 নম্বৰ পেজখনৰ 5টা কপি প্ৰিন্ট হ'ব তাৰ পাছত আমি ডকুমেন্টটো নিজে এৰেঞ্জ কৰি ল'ব লাগিব মেনুৱেলি যদি কোলেটটো মই সিলেক্ট কৰি ৰাখো তেতিয়াহলে কি হ'ব 5টা কপি মই ইতিমধ্যে দি থৈছো গতিকে 5টা কপি যদি মই এতিয়া ডকুমেন্টটো উলিয়াও তেনেহলে কি হ'ব 1 2 3 এটা সেট ওলাব তাৰ পিছত পুনৰ 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ পেজৰ আন এটা সেট ওলাব এইদৰে 5টা বেলেগ কৈ সেট ওলাই যাব গতিকে মেনুৱেলি আৰু তাক মই এৰেঞ্জ কৰিব নালাগে গতিকে কোলেট অপচনটো সিলেক্ট কৰি আপুনি মেনুৱেলি সেট নকৰাকৈ অটোমেটিক্যালি আপোনাৰ পেজেছ বিলাক সেট হৈ আহিব তাৰ পাছতে প্ৰিন্ট হোৱাত এটা অপচন আছে ইয়াত আপুনি কি প্ৰিন্ট কৰিব বিচাৰে ডকুমেন্ট প্ৰপাৰ্টিজ ডকুমেন্ট শোয়িং মেকআপ markup list of markup styles building blocks entries key assignment so belag option ইয়াত আছে আপুনি কি প্ৰিন্ট কৰিব বিচাৰে ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব পাৰে তাৰ পাছতে আৰু এটা অপচন আছে প্ৰিন্ট অল পেজেছ ইন ৰেঞ্জ ইয়াত অড পেজেছ এটা অপচন আছে আপোনাক যদি অকল ডকুমেন্টৰ অড নাম্বাৰ পেজ বিলাক যদি প্ৰিন্ট কৰিব লাগে তেনেহলে অড পেজেছ সিলেক্ট কৰি ওকে ক্লিক কৰি দিয়া লগে লগে আপোনাৰ কেৱল অড নাম্বাৰ পেজ বিলাক প্ৰিন্ট হ'ব অৰ্থাৎ 1 নম্বৰ 3 নম্বৰ 5 নম্বৰ 7 নম্বৰ এনেকুৱা পেজ বিলাক আপোনাৰ প্ৰিন্ট হ'ব তাৰ পাছত আপুনি ইভেন্ট পেজেছ সিলেক্ট কৰিলে আপোনাৰ ইভেন্ট নাম্বাৰ পেজ বিলাক আপোনাৰ প্ৰিন্ট হ'ব এতিয়া মই অল পেজেছ ইন ৰেঞ্জ সিলেক্ট কৰি থম তাৰ পাছতে পেজ পাৰ শীট এখন পেজত এখন পেপাৰত কিমানখন পেজ আপোনাক প্ৰিন্ট লাগে আপোনাৰ এখন পেজত যদি বোলে মোৰ দুখন পেজ এখন পেজত পেপাৰত প্ৰিন্ট হ'ব লাগে গতিকে 2 পেজেছ পাৰ শীট কৰি দিয়া লগে লগে একেখন পেপাৰত দুখন পেজ আপোনাৰ আহি যাব কিন্তু এটো এতিয়া ডিসপ্লে নকৰি আপোনাক দেখাব নাই যেতিয়া ওকে ক্লিক কৰিম প্ৰিন্ট হওঁতেহে আহিব এইদৰে আপুনি বেলেগ নাম্বাৰ অফ পেজেছ আপুনি ইয়াত সিলেক্ট কৰি ল'ব পাৰে গতিকে পেপাৰ সেভ কৰিবৰ কাৰণে আপোনাৰ যদি ডকুমেন্টটো মাত্ৰ জাস্ট আপোনাক প্ৰিন্ট আউট এটা লাগে তেতিয়া তেনেহলে আপুনি কি কৰিব পাৰে একেখন পেজতে দুখন বা চাৰিখন পেজ আপুনি প্ৰিন্ট কৰি ল'ব পাৰে তাৰ পাছতে ইয়াত স্কেল আছে কি সাইজৰ আপোনাক পেপাৰ লাগে আপুনি ইয়াৰ পৰা সিলেক্ট কৰি ল'ব পাৰিব A4 সাইজ সিলেক্ট কৰি লম এটো 1 এ ৰাখিম গতিকে এতিয়া ওকে ক্লিক কৰি দিয়া লগে লগে মোৰ ডকুমেন্টটো প্ৰিন্ট হৈ যাব প্ৰিন্ট কৰাৰ আগতে আৰু এটা অপচন আপোনাক দেখাই দিছো ইতিমধ্যে প্ৰপাৰ্টিজ অপচনটা আছে ইয়াত প্ৰপাৰ্টিজটো আপোনাৰ প্ৰিন্টাৰৰ প্ৰপাৰ্টিজ গতিকে আপোনাৰ প্ৰপাৰ্টিজ আপোনাৰ প্ৰিন্টাৰটো অনুসৰি বেলেগ হ'ব পাৰে গতিকে মোৰ যেটো Canon IP 1800 সিৰিজৰ প্ৰিন্টাৰ ইনষ্টল আছে তাৰ প্ৰপাৰ্টিজ ইয়াত ক্লিক কৰি দিলে মই দেখা পাম আপোনাৰ যদি বেলেগ প্ৰিন্টাৰ ইনষ্টল হৈ আছে আপুনি তাৰ প্ৰপাৰ্টিজ ইয়াত দেখা পাব ইয়াৰ পৰা আপুনি কালাৰ আপুনি চেঞ্জ কৰিব পাৰে প্ৰিন্ট কোৱালিটি দেখা পাইছে হাই কৰিব পাৰো ষ্টেণ্ডাৰ্ড fast custom কৰিব পাৰি color intensity automatic grayscale printing কৰি দিয়া লগে লগে black and white print হ'ব তাৰ পাছতে পেপাৰৰ টাইপটো মই ইয়াৰ পৰা সিলেক্ট কৰিব পাৰো বেলেগ ধৰণৰ পেপাৰ আমাৰ বজাৰত উপলব্ধ আপোনালোকে জানে ফটো পেপাৰ আছে আমাৰ গ্লসি ফটো পেপাৰ আছে বেলেগ ধৰণৰ পেপাৰ আছে কি ধৰণৰ পেপাৰ আপুনি ব্যৱহাৰ কৰিছে ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব তাৰ পাছতে আন এটা অপচন আছে পেজ সেটআপ ইয়াতো আমি ওৰিয়েন্টেশন অপচনটো দেখা পাইছো পোৰ্ট্ৰেট ল্যান্ডস্কেপ ইয়াৰ পৰা আপুনি সলনি কৰিব পাৰিব তাৰ পাছতে পেজ সাইজ আছে পেজ সাইজ ইতিমধ্যে A4 সিলেক্ট হৈ আছে আৰু বিভিন্ন ধৰণৰ পেপাৰ সাইজ ইয়াত আছে আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰিব পাৰিব গতিকে পেপাৰ সাইজ আমি বিভিন্ন ঠাইত সলনি কৰিব পাৰো ইয়াতো আমি পেপাৰ সাইজটো চেঞ্জ কৰিব পাৰিম rotate যদি কৰিব বিচাৰে rotate কৰিব পাৰিব গতিকে borderless printing যদি লাগে আপুনি borderless printing ইয়াত সিলেক্ট কৰিব পাৰিব গতিকে বিভিন্ন ধৰণৰ অপচন ইয়াত আছে প্ৰিন্ট অপচনো আছে ইয়াত বেলেগ ইয়াতো আপোনালোকে বিভিন্ন অপচন দেখা পাব
তাৰ পাছতে আৰু কেইটামান দৰকাৰী অপচন আপোনালোকক মই দেখুৱাই দিব বিচাৰিছো মেইনটেনেন্স এটা অপচন আছে আপোনাৰ প্ৰিন্টাৰটো মেইনটেনেন্সৰ কাৰণে আপুনি ইয়াত বিভিন্ন অপচন দেখা পাব আপুনি হেড ক্লিনিং অপচন ইয়াত দেখা পাব মাজে মাজে আপোনাৰ প্ৰিন্টাৰটো হেডটো ক্লিন কৰি থাকিব লাগে নজল চেক আছে আপোনাৰ যদি প্ৰিন্ট আউটটো ভাল হোৱা নাই কোৱালিটি যদি বেয়া হৈছে তেতিয়া হলে আপুনি ইয়াৰ পৰা হেড ক্লিন কৰিব পাৰে নজল চেক কৰিব পাৰে ইংক আৰ্টিষ্ট সেটিংস আপোনাৰ ইয়াত আছে গতিকে আপোনাৰ প্ৰিন্টাৰ অনুসৰি সেটিং বেলেগ বেলেগ হ'ব পাৰে কিন্তু এনেকুৱা ধৰণৰ সেটিং বিলাক আপুনি আপোনাৰ এই প্ৰপাৰ্টিজৰ ভিতৰতে বিচাৰি পাব গতিকে এইদৰে আমি প্ৰিন্ট কৰিব পাৰো আৰু এটা আপোনাক অপচন দেখুৱাই দিব বিচাৰিছো ইয়াত এটা অপচন এটা আছে ইয়াত ক্লিক কৰি দিয়া লগে লগে বিভিন্ন ধৰণৰ অপচন ইয়াতো আহিব ডিসপ্লে অপচন আছে প্রুফিং আছে এডভান্স অপচন আছে ইয়াৰ পৰা আপুনি আপোনাৰ ডকুমেন্টৰ বিভিন্ন ধৰণৰ প্ৰপাৰ্টিজ আপুনি চেঞ্জ কৰিব পাৰিব প্ৰিন্ট অপচন ইয়াত দেখা পাইছে প্ৰিন্ট ড্ৰয়িংস ক্ৰিয়েটেড ইন ওয়ার্ড print background colors and images print document properties বিভিন্ন ধৰণৰ অপচন আছে গতিকে আপোনালোকে সেইবিলাকো ইয়াৰ পৰা সলনি কৰিব পাৰিব গতিকে এইদৰে আমি প্ৰিন্ট কৰিব পাৰো আৰু এটা অপচন আমি দেখা পাইছিলো ইয়াত যে কুইক প্ৰিন্ট কৰি দিয়া লগে লগে আপুনি কোনো ধৰণৰ সেটিংস সলনি কৰিব নোৱাৰিব আপোনাৰ ডকুমেন্টটো পুনে পুনে প্ৰিন্টাৰলৈ পঠিয়াই দিয়া হ'ব আৰু কি ডাইৰেক্টলি প্ৰিন্ট হৈ যাব এইদৰে আমি যিকোনো এটা ডকুমেন্ট মাইক্ৰসফট ওৱৰ্ডত প্ৰিন্ট কৰিব পাৰো আশা কৰো ভিডিওটি চাই ভাল পালে যদিহে ভাল পালে নিশ্চয় লাইক কৰিব কমেন্ট কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাৰণ ইয়াৰ পাছত আমি মাইক্ৰসফট পাৱাৰপইণ্টৰ বিষয়ে আলোচনা কৰিম ধন্যবাদ